আমি আজি গৈ আছো কি কৰিবলৈ গৈ আছো ফোন কিনিবলৈ আ ইউটিউবৰ পইচা আমি ফোন এটা লবলৈ গৈ আছো সো কি ফোন লম আপোনালোকে জানিব আ তো বহুত টকা হাসি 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 আমি কি কৰিবলৈ ওলাইছো এতিয়া এটা ফোন কিনিবলৈ কি ফোন লম এইটো আমি গৈয়ে গম পাম চালেহে গম পাম যে কি ফোন ল'ব পাৰিম কি কৰিব পাৰিম বাজেটটো ইমান বেছিও নহয় আইফোন ল'ব পৰা অকাত হোৱাগৈ নাই আইফোন ল'ব পৰা অকাত হ'লেও আমি দেখাম বাৰু কিন্তু এতিয়া আমি এটা ফোন ল'ম কি ফোন ল'ম আপোনালোকে চাই থাকিব বন্ধু কিনি নিদিয়ে এই এয়া বন্ধু কিনি নিদিয়ে চেহেৰা এই কিনি দিবনে নিদিয়ে হে হে বন্ধু কিনি দিবনে নিদিয়ে বন্ধু কিনি দিব নে নিদিয়ে নিদিয়ে মাকে এনে তেল দিহে আছে বন্ধুক না কোনটো বন্ধুক ল'বি ঐ কোনটো বন্ধুক ল'বি কি পালা বাবা বাবা অ বাবা হেল্ল' কো হেল্ল' হেল্ল' কো হেল্ল' পাপা হেল্ল' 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 পাপা ফোন কৰিছে পাপা ফোন কৰিছে হেল্ল' কো হেল্ল' কি কৈছা কি কৈছা কোৱা ক এই কোৱা ক দাদা ক ফোন ল'লো বুলি কোন ল'লো কাছা ফোন কিনিলো ক ফোন ল'লো ক ফোন ল'লো বুলি অ' মা ফোন ল'লো কৈ মাক কৈ দে ফোন ল'লো বুলি এয়া আমাৰ লিজামাই ফোন লৈছে কি ফোন ল'লা কি এইটো চেমচাং এই মাহীয়ে ফোন লৈছে তহঁতি কি কৰি আছ নিদিহে দুখ লগাই দিলে মনটো হাতত নুজুৰিব নিচিনা লাগিছে ফোন পেলাই নকৰিবি তাইক নহয় তাইক তোৰ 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 নিজৰ ফোনটো ল তই নহ'লে শেষ কৰিবি ফোন ফোনত ভিডিঅ' এটা কৰিছে তোৰ কেনেকুৱা লাগিছে ঠিক আছে ঠিক আছে এইটোৱে হৈছে আমাৰ নতুন ফোনৰ ভিডিঅ' ফোন আনবক্সিং কৰি আকৌ এবাৰ ভালকৈ দেখাম বাৰু ফোনটো এতিয়া এনেই জাষ্ট অলপ ফোনটো আমি অলৰেডি দোকানতে চালোঁ আপোনালোকে ভিডিঅ'টোত গম পালে কিন্তু তথাপিও ঘৰত আহি এবাৰ দেখাই দিম বুলি ভাবিছোঁ যাতে মানে কি কি থাকে কি কি নাথাকে হ'ল গোটেই ভিডিঅ'টোত দেখাব নোৱাৰিলোঁ কাৰণ এই ফোনটোত একো একো মানে এইটো আপোনালোকে দেখিছে এইটো কি কিনিছোঁ গেলেক্সি A73 5G আজিকালি 5G ইয়াত অহাই নাই কিন্তু 5G ফোনটো আনিলে ভাল আৰু অলপ চিলভাৰ কালাৰ আনিছোঁ এইটো ফোন হৈছে ফোনটোৰ ভিতৰত একো নাথাকে অকল এই কেবুল পাত থাকিব তাৰপিছতে আপোনাৰ এইটো পিনটো চিমৰ পিনটো
তাৰপিছতে আপোনাৰ কি থাকিব এই কাগজ পত্ৰ দুখিলামান থাকে আজিকালি আজিকালি ফোনত একো নাথাকে আৰু এই এক্সেল ফোনটো হৈছে এইটো এইটো হৈছে ফোন এইটো আমাৰ ভণ্টিৰ ৱালপেপাৰ লাগি আছে এইটো হৈছে ফোনটো আমাৰ কি আছিলে ক'তটোৱে পাহৰি হৈছে তো এইটো হৈছে ফোন আপোনালোকে দেখিছে চাগে ভালকৈ এইটোৱে মোৰ ফোন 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 মোৰ মানে ভণ্টি হয় ভণ্টিৰ কাৰণে আনিছোঁ এইটো চব একদম মজা কেমেৰা মজা চেলফি চেলফি ল'বলৈও ভাল বা বেক কেমেৰাও বেয়া নহয় বেক কেমেৰাও মজা দেখিব পাৰে এইটোত এইটোত জুমক নাই এইটো কাৰণে হৈছে দেখিছে ন টিপটপ আছে এইটো মানে কিবা আনবক্সিং টাইপ ভিডিঅ' নহয় আৰু এইটো এতিয়া যিটো আমাৰ ফোন আছে সেইটোত কৰি আছোঁ সেইফালে আমাৰ এজনে ইভাগে কৰি আছে চব ফোনটো আপোনালোকে দেখিছে কেনেকুৱা মোৰ আগৰ ফোনটোতকৈ এইটোত মানে হেৰিটো ভাল হয় কি বুলি কয় কেমেৰা ফিচাৰ্ছবিলাক ভাল হয় আৰু ধৰি লওক আইফোন কিনিবলৈ অকাত হোৱাগৈ নাই যেতিয়া হ'ব কিনিম চবেই কয় আইফোন কিন্তু চেমচাঙৰ ফোনবিলাক বেয়া নহয় মানে মোৰ ফালৰ পৰা মই যিমান ইউজ কৰিছোঁ চেমচাঙৰ মই আগতে ইউজ কৰিছিলোঁ গেলেক্সি M51 বেয়া নহয় সেইটো থ্ৰুৱেদি মই আপোনালোকক ভিডিঅ' দি আছিলোঁ এতিয়া ভিডিঅ' দিম এইটোৱেদি A73 এতিয়া আপোনালোকক মই ভিডিঅ' দিম এইটো A73টোৰ পৰা দিম আৰু এতিয়া এইটো যিটো ভিডিঅ' বনাই আছোঁ সেইটো মই ইয়াৰ ফ্ৰণ্ট কেমেৰাদি বনাইছোঁ তো ভিডিঅ'টো কেনেকুৱা লাগিলে ক'ব আৰু আপোনালোকেও যদি লওঁ বুলি ভাবে ল'ব পাৰে আৰু ইউটিউবৰ পৰা যিটো আমি আৰ্ণিং কৰি থাকিম তাৰ থ্ৰুৱেদি আমি এইটো দি থাকিম চ' ইউটিউবৰ পৰা লোৱা এইটো ফাৰ্ষ্ট ফোন আৰু বহুত কিবাকিবি লৈছোঁ বহুত কিবাকিবি ল'বলৈ বাকী আছে কিন্তু ইউটিউবৰ পৰা প্ৰথম ফোন এইটোৱে লৈছোঁ ঠিক আছে চ' ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকেও কষ্ট কৰি যাওক আপোনালোকেও বহুত কিবাকিবি ল'ব পাৰিব লাইফ টিল দেন ষ্টে হেপী ষ্টে হেপী